কোভিডৰ ভয়াবহতাই একাংশ ক্ষুদ্ৰ ব্যৱসায়ী আৰু ছ নিউজনেৰে বাট মকলোৱা একাংশ লোকৰ এতিয়া পানীত হা নচৰা অৱস্থাৰ সৃষ্টি কৰিছে। যি সময়ত প্ৰশাসনে 11 বজাৰ ভিতৰত সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰিবলৈ নিৰ্দেশ দিছে, সেই একেখিনি সময়তে সেই নিৰ্দেশনাই একাংশ ক্ষুদ্ৰ ব্যৱসায়ী তথা ছ নিউজনত ব্ৰতী হৈ থকা লোকৰ পানীত হা নচৰা অৱস্থাৰ সৃষ্টি কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ মহানগৰীৰ অন্যতম ব্যস্ত অঞ্চল বশিষ্ঠ চাৰিআলিত, আৰু এই বশিষ্ঠ চাৰিআলিত বিভিন্ন ঠাইৰ পৰা, অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়াতে ক্ষুদ্ৰ ব্যৱসায়ী আৰু ছ নিউজনত ব্ৰতী হৈ থকা লোকৰ সমাগম ঘটে। যদি ফটো সাংবাদিকগৰাকীয়ে দেখুৱাবলৈ চেষ্টা কৰে, এয়া বশিষ্ঠৰ সামগ্ৰিক এয়া দৃশ্য। এয়া ব্যৱসায়ীসকলে তেওঁলোকে নিজৰ দোকানখন তেওঁলোকে খুলিছে আৰু তেওঁলোকে ভাবিছে যে আজি কেনেকুৱা ধৰণৰ ব্যৱসায় হ'ব। মই এগৰাকী ব্যক্তিৰ ওচৰলৈ মই যাব খুজিছোঁ। দাদা, বহুত চিন্তা কৰি থকা দেখা পাইছোঁ আপোনাক। এই দোকানটো খুলি আছোঁ এতিয়া আহিছোঁ মই। ক্ষুদ্ৰ ব্যৱসায়ী মনৰ ভাষ্য আছিলে। মই আন এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ীৰ ওচৰলৈ মই যোৱাৰ চেষ্টা কৰিছোঁ। এয়া বশিষ্ঠ চাৰিআলিৰ দৃশ্য। ঈশান নিউজৰ দৰ্শকসকলে এই দৃশ্য চাই আছে বশিষ্ঠ চাৰিআলিৰ পৰা। আমি কৈ থওঁ যে এইসকল ক্ষুদ্ৰ ব্যৱসায়ীৰো তেওঁলোকৰ এটা পৰিয়াল আছে, তেওঁলোকৰো এখন ঘৰ আছে। মই এগৰাকী ফল বিক্ৰেতাৰ ওচৰলৈ আহিছোঁ, তেওঁক আমি সুধিম তেওঁ কেনেকুৱা বিক্ৰী হৈছে। বিক্ৰী কেনেকুৱা দাদা? বিক্ৰী দাদা ভাল নহয়, ইমান বহুত আগত চাই বহুত ডেমেজ, মানে 70-100% ভিতৰত 30% হৈ আছে আৰু সেইটোৱে। যোৱাকালি কেনেকুৱা বিক্ৰী হৈছে? একে চেম। যি নিৰ্দেশনা আছে যে 11 বজাৰ ভিতৰত সকলো দোকান বন্ধ কৰিব, 11টা আগতে বন্ধ কৰি দিওঁ। আমিতো বন্ধ কৰিবই লাগিব। বন্ধ কৰিবই লাগিব, সমান্তৰালকৈ আমাৰ চলিব লাগিব সেইটোৱে। কি ক'ব, সেইটো কৈ আৰু কি ক'ম, লকডাউন দিয়াৰ সম্ভাৱনা আছে, দিবই আৰু, তেনেকৈ চলিব লাগিব, উপায় নাই। হয়, এই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ চকুত তেওঁলোকৰ উৎকণ্ঠা, আহি থকা দিনবিলাক তেওঁলোকৰ কেনেকুৱা হ'ব, তেওঁলোকে কেনেকৈ ঘৰখন চলাব, তেওঁলোকৰ সন্তানসকলৰ ভৱিষ্যত কি হ'ব। আৰু যিহেতু ক্ষুদ্ৰ এইসকল ব্যৱসায়ী, তেওঁলোকৰ আগলৈও চোৱাজন কোনো নাই, পিছলৈ চোৱা কোনো নাই। গতিকে এইসকল লোকৰ এতিয়া পানীত এক প্ৰকাৰ হা নচৰা অৱস্থাৰ সৃষ্টি হৈছে। যদি ফটো সাংবাদিকগৰাকীৰ কেমেৰাই যদি ঢুকি পায়, এগৰাকী মহিলাক আমি দেখুৱাব খুজিছোঁ। খুব তেওঁ বিফল মনোৰথেৰে বহি আছে, তেওঁৰ চকুত উদ্বিগ্নতা, পৰিয়াল কেনেকৈ চলাব, এই পৰ্যন্ত কোনো কাষ্টমাৰ হয়তো অহা নাই, গ্ৰাহক অহা নাই। মই বাইদেউজনীৰ মই মনৰ কথা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, মনত বৰ দুখ কৰি থকা দেখা পাইছোঁ আপোনাক। বিক্ৰী কৰিব দিয়া নাই বেছি সময়, মাত্ৰ 10টালৈকে, 10:30তে বন্ধ কৰিব লাগে, 11টা কয়, 10:30তে বন্ধ কৰিব লাগে, বিক্ৰীয়ে নহয়, কালিৰে চব্জি এইবিলাক বিক্ৰীয়ে নহয়। ঘৰত আপোনাৰ ল'ৰা ছোৱালী কেইটা? দুটা, হাজবেণ্ডৰো কাম নাই, হাজিৰা কাম কৰে, কাম নাই এতিয়া। ল'ৰা ছোৱালীকেইটা কিমান ডাঙৰ হৈছে? এটা 5ত উঠিছে, এটা 3ত। হয় হয়, ঘৰত থৈ আহিছে? ঘৰত থৈ আহিছোঁ। আজি বিক্ৰী, কালি বিক্ৰী কেনেকুৱা হৈছিলে? কালি বেয়া হৈছে, কালিৰে এইবিলাক, কালিৰে। সঁচাকৈ মৰ্মান্তিক এই বাইদেউ, এই মহিলাগৰাকীৰ ঘৰত দুটি কণ সন্তান আছে, কণমানি সন্তান আছে। তেওঁ আমাক জানিবলৈ দিছে তেওঁৰ স্বামীৰ, তেওঁৰ মানুহজনৰো কোনো কাম কাজ নোহোৱা হৈছে, ঘৰত কিবাকৈ তেওঁলোক চলি আছে। যোৱাকালিও তেখেতৰ ব্যৱসায় অতি বেয়া আছিলে, আৰু আজিও তেওঁ ভাবিছে যে আজিৰ দিনটো মোৰ কেনেকুৱা হ'ব। আৰু এনেকৈয়ে চলিছে আমাৰ একাংশ ক্ষুদ্ৰ ব্যৱসায়ী আৰু ছ নিউজনত ব্ৰতী থকা লোক। মই ফটো সাংবাদিকগৰাকীক দেখুৱাবলৈ মই অনুৰোধ জনাম। অন্য কিছুমান দৃশ্য, এইসকল ক্ষুদ্ৰ ব্যৱসায়ী, তেওঁলোকৰো এখন জীৱন আছে, তেওঁলোকৰো এখন ঘৰ আছে, আৰু এনেকৈয়ে চলি গৈছে আমাৰ জীৱন যাত্ৰা। যি সময়ত চৰকাৰে বাৰে বাৰে আমাক কৈছে যে আপোনালোকে নিয়ম নীতি মানি চলক, ছ'চিয়েল ডিষ্টেন্সিং মানি চলক, হয়তো প্ৰশাসনৰ তৰফৰ পৰা বান্ধি দিয়া এই নিয়ম নীতিসমূহ ক'ভিড নিয়ন্ত্ৰণ কৰিবলৈ আমাক সঁচাকৈ প্ৰয়োজনীয়। তাৰ সমান্তৰালকৈ কিন্তু এইসকল লোকৰ, এই খাটি খোৱা লোকসকলৰ, এই ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে জীৱনৰ বাট মোকোলা লোকসকলৰো কিন্তু অৱস্থা তথৈবচ। এতিয়া সময় আহি পৰিছে আমি এইসকল লোকৰ বাবে কিছু আমি
ভবা যেহেতু ভূপেন দাই আমাক কৈছিলে মানুহে মানুহৰ বাবে গতিকে আমাৰ ঈশান নিউজৰ দৰ্শকসকলক আমাৰ এই প্ৰতিবেদনৰ মাধ্যমেৰে আমি তেওঁলোকক অনুৰোধ জনাও যদি কিঞ্চিত সহায় এই সকল লোকক যদি আমি কৰিব পাৰোঁ কিঞ্চিত সহায়ৰ বাবে যদি তেওঁলোকে জীৱনত হাঁহিব পাৰে তাতকৈ আৰু সুখৰ কথা একোৱে নাথাকিব মই কিছু অন্য দৃশ্য মই দেখুৱাবলৈ মই ফটো সাংবাদিকগৰাকীক মই অনুৰোধ জনাম কিছুমান ই ৰিক্সা ইয়াতে আছে বেছি সময়ত আমি জানো অধিকাংশ সময়ত জানো এনেধৰণৰ ই ৰিক্সাসমূহ বেংকৰ বিভিন্ন ধৰণৰ ঋণ লৈ এইসকল লোকে ক্ৰয় কৰে আৰু পৰৱৰ্তী সময়ত জীৱনৰ তেওঁলোকে বাট মুকলোৱাৰ চেষ্টা কৰে আমি তেওঁলোকৰ মনৰ কথা আমি জানিবলৈ আমি চেষ্টা কৰিম এইসকল লোকৰ মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিম তেওঁলোকে যাত্ৰীৰ অপেক্ষাত থকা আমি দেখিবলৈ পাইছোঁ এইসকল লোকক আমি তেওঁলোকৰ মনৰ কথা কিছু আমি জানিবলৈ চেষ্টা কৰিম যিহেতু এতিয়া প্ৰশাসনে বান্ধি দিয়া নিয়ম অনুসৰি ই ৰিক্সাকে আদি কৰি বাণিজ্যিক বাহনসমূহত মানুহ বেছি উঠাব নোৱাৰে ই ৰিক্সাসমূহত দুজনতকৈ মানুহ বেছি উঠাব নোৱাৰে দাদা যদি আপুনি অকণমান যদি নামি আহে আমি কিছু মনৰ কথা আপোনাৰ জানিব বিচাৰিম যাত্ৰীৰ অপেক্ষাত থকা আপোনাক দেখা পাইছোঁ আছোঁ আৰু ইয়াতে আছোঁ ভাড়া চাৰা নাই ৰাতিপুৱা ওলাইছোঁ 5:30 বজাত ওলাই দুজন দুজন লৈ যাওঁ ফিলিং এটা অহা যোৱা কৰোঁ ফিৰি 11 বজাত বন্ধ হয় বহুত অসুবিধা হৈছে আপোনাৰ নিজৰ গাড়ী নে এখন নিজৰ মানে ইনষ্টলমেণ্টত লৈছোঁ ইনষ্টলমেণ্টত লৈছে মাহত আপোনাৰতো কিমানকৈ পৰে 4,200 টকা দিব লাগে এতিয়াতো কেতিয়ালৈ এইবিলাক সমস্যা সমাধান হ'ব কোনেও নাজানে কি ভাবিছে কেনেকৈ চলিম বুলি ভাবিছে সেইটোৱে ভাবি আছোঁ কেনেকৈ যে চলি এতিয়া বহুত সমস্যা হৈছে ঘৰত কোন কোন আছে ঘৰত ফেমিলি আছে মা দেউতা আছে পোৱালি আছে এটা ল'ৰা সৰু প্ৰকৃততে মৰ্মান্তিক এক ঘটনা এই দাদাজনৰ তেখেতৰ ঘৰত এটা কণমানি সন্তান আছে মাক দেউতাক আছে পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী ব্যক্তি তেখেতে আমাক জানিবলৈ দিছে যোৱা দিনত তেওঁ যোৱাকালি তেখেতে মাত্ৰ 120 টকা এটা তেখেতে ভাড়া মাৰিছে আৰু এনেকৈ জানো এখন ঘৰ চলিব পাৰি সঁচাকৈ মৰ্মান্তিক গতিকে সময় আহি পৰিছে ঈশান নিউজৰ দৰ্শকসকলক আমি এই প্ৰতিবেদন দেখুৱাইছোঁ মহানগৰীৰ বশিষ্ঠ চাৰিআলিৰ পৰা সঁচাকৈ মৰ্মান্তিক এই দৃশ্য শুনিলে হৃদয় ভাঙি যায় গতিকে এই সময়ত আমাৰ এটা কথাই আহি পৰিছে আমি আৰ্তজনক সহায় কৰা আমাৰ ঈশান নিউজৰ দৰ্শকসকলো আমাৰ সকলোকো আমাৰ এই প্ৰতিবেদনৰ মাধ্যমেৰে আমি জনাওঁ যে এইসকল লোককো যাতে আমি সকলোৱে সহায় কৰিব পাৰোঁ মানুহে মানুহৰ বাবে যদি আমি থিয় নিদিওঁ কোন থিয় দিব যদি ফটো সাংবাদিকগৰাকীয়ে দেখুৱাবলৈ তেওঁ চেষ্টা কৰে অন্য কিছুমান ইয়াতে সামগ্ৰিক দৃশ্য এইসমূহ ই ৰিক্সা বাহন শাৰী শাৰীকৈ থোৱা হৈছে কিন্তু যাত্ৰী নাই যাত্ৰী কোনোৱে নাই আৰু এখেতলোকসকলৰ জীৱন কিন্তু চলিব লাগিব এনেকৈ তেওঁলোকে আগবাঢ়ি যাব লাগিব আৰু আমাৰ আহি থকা দিনবিলাকত কেনেকুৱা অৱস্থা আহি আছে হয়তো আমি কোনেও নাজানো কোভিডৰ যি মহামাৰী কোভিডৰ যি ভয়াৱহতা আমাৰ জীৱন আমাৰ তছনছ কৰি পেলাইছে জীৱশ্ৰেষ্ঠ মানৱ আচলতে প্ৰকৃত অৰ্থত এক প্ৰকাৰ হাৰি গৈছে যি সময়ত চৰকাৰে আমাক বাৰে বাৰে কৈছে যে আমি ছ'চিয়েল ডিষ্টেন্সিং মানি চলিব লাগিব আমি সামাজিক ব্যৱধান মানি চলিব লাগিব কোভিডক আমি পৰাস্ত কৰিব লাগিব কিন্তু তাতোকৈ এতিয়া ডাঙৰ প্ৰশ্ন হৈছে এইসকল খাটি খোৱা লোকসকলৰ জীৱনত কি হ'ব গতিকে সময় আহি পৰিছে আমি এনেকুৱা লোকসকলৰ বাবে কিছু চিন্তা কৰাৰ আৰু আহি থকা দিনত এখেত লোকসকলক যদি আমি এনেদৰে সহায় কৰিব নোৱাৰোঁ তেতিয়াহ'লে এইসকল লোকেও হয়তো এদিন ক'ব যে মানৱতা ক'ত গ'ল মানৱতা হেৰাই গ'ল নেকি গতিকে আমি মাননীয় মুখ্যমন্ত্ৰীগৰাকীক আমি এটা কথাই অনুৰোধ কৰোঁ যে তেখেত যাতে এইসকল লোকৰ বাবে কিছু চিন্তা কৰে এইসকল লোকেও যাতে জীৱনটো হাঁহিব পাৰে এইসকল লোকেও যাতে জীৱনত আগবাঢ়ি যাব পাৰে তাকে লৈ এতিয়া সচেতন জনসাধাৰণে মুখ্যমন্ত্ৰীগৰাকীক এক উচিত পদক্ষেপ ল'বলৈ আহ্বান জনাইছে